Halo guys, ki khobor apunalokor aro bhale asu aro moi bhale asu aro mul logor asen Gita Riku aro amar dangodara buliya manu jetu amar ki ta mane bahut dangor holo amar ta mane log aro to ami aji ta mane amar logor eta birthday hoy ta mane tak eta surprise dim buli bhabi shobu nilu ki actually gom na pae tak phone korisu fastot ye aibo ta mane aibo khuja nai tar jodi ahi ase ki ba hol kintu ki kintu gom na pae tak surprise dim buli ek piti mar dibo na aga baro আহেনি তেনেকুৱা মই কওঁ ইয়াৰ বাৰ্থডে মানে আমি তাক উইচ কৰা নাই তো ইয়াক মানে অলপ কোনো কিবা বেয়া বিয়েকে কৈছোঁ আহি আছে মানে প্ৰেংক টাইপ হ'ব আৰু একচুৱেলি প্ৰেংক টাইপ হ'ব তো ই এক্স এক কিবা কিবি আনিছোঁ না মানে তাৰ লগত মানে অকমান আউটষ্টেণ্ডিং কৰিম আৰু তাক তাক মানে সারপ্রাইজ দিন একচুয়ালি কিন্তু আমি কোনো তাক হেৰি ওয়েস্ট কৰা নাই সবে সবে সবৰ তাৰ লগত কাজিয়া হৈছে লাইক কমেন্ট শেয়ার করে প্রেসটা ফলো করে দিব তো ভিডিওটি স্কিপ নকরি একেলগে চাই থাকবো কি হয় মানে দেখাবলে চেষ্টা করিম কেয়াল গাইজ ইমান টাইম রখার পাছত আহি গেছে আৰু মই ইমান টাইম কোৱা নাই কাৰ বাৰ্থডে এই আমাৰ সফিউৰ দাৰ বাৰ্থডে হয় মুখখন দেখুৱা ভাই ইয়াৰে বাৰ্থডে হয় আমি কিন্তু কোনো ৱেষ্ট কৰা নাই কিন্তু বহুত টাইম ৰখাৰ পাছত আহি পালে ইয়াৰ টিম লৈ আহিছে ডাইৰেক্ট কাজিয়া চাজিয়া কৰে নেকি ভাই কাজিয়া কৰিব আহিছে নেকি কাজিয়া কৰিব আহিছে নেকি নাই নাই কোৱা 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 ষ্টপ নহয় কাজিয়া নকৰোতো আমি এইপিনে চোৱা একো নোকোৱা যে কিয় নাই নাই কাজিয়া পিছত কৰিম আগতে কোৱা কাজিয়া কৰিম এইটো এ ভাই তোমাৰ বোলে আজি বাৰ্থডে ডিছকাছ আছে নেকি কিবা পুরা টিম লৈ আহিছে ওর জি হোক দেখা যাব আপনাদের ভিডিওটি স্কিপ নকরি খাই গেলে সাইড কি হয় দেখাবলে মই চেষ্টা করিম তো এতিয়া মই কাজিয়া নাচাও না না কাজিয়া নাচাও এতিয়া আমি মানে যদি প্লেনিং করছো ভাই তোমার কারণে একটা সরু সাইড মানে আমি প্লেনিং করছো তো ভাবিছো তোমাক একটা সরু সাইড সারপ্রাইজ দিম কিন্তু ইমান সেনেকা কৰি কৰিব পাৰা ন যদিও তাৰমানে সৰু চাই এটা চাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ ভাইক একটু আনাচোন আলা আলা যোৱা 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 হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ কে তুমি কেনেকা ডাঙৰ ভাই আহিলা হয় তোমাকতো অলপ বেলেগ টাইপক হেৰি কৰিব ৱেষ্ট কৰিব লাগিব না ই কিন্তু একচুৱেলি কাজিয়া কৰিব আহিছে টিম লৈ আহিছে একচুৱেলি ইয়াৰ লগত কিবা এটা হৈ আছিলে তো ই বোলে কিবা কৈছে ইয়াৰ পৰা খং আৰু পুৰা টিম চিম লৈ আহিছে ই গমে নাপায় যে তাৰ এলেকা কৰিছো কাজিয়া কৰিম বুলি আহিছে আচ্ছা গমে পাইছে যে মই এইখিনি কথা ফাৰ্ষ্টত কৈয়ে দিছোঁ যে ইয়াক এটা চাৰপ্ৰাইজ দিম বুলি আৰু তাৰ মাজত ইয়াৰ ইয়াৰ ই আৰু ই বেষ্ট ফ্ৰেণ্ড হয় দেই হাৰ্ট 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 বুলি যে কয় বেষ্ট ফ্ৰেণ্ডত হাৰ্ট হয় তো মাজতে দুটাৰ মাজত কিবা এটা হৈছিল
আপনালোকৰ কাবাৰ যদি কেক লাগে বার্থডে কেক তো আমাৰ ইয়া ভিনকুডা আছে ভিনকুডাৰ ওয়াইফে বনাই বহুত ধুনিয়াকে বনাই আপোনালোকে চাই আছে ইমান ধুনিয়াকে বনাইছে অৰ্ডাৰ দিব পাৰে কি নামৰ আছে ভাই নামটো কৈ দিয়া ৰোজি বেকাৰী বুলি আছে অলপ জোৰত কৈ দিয়া ৰোজি বেকাৰী আমাৰ কন্টেক্ট নম্বৰ সম্বৰ কিবা আছে নেকি কন্টেক্ট নম্বৰ স্ক্ৰিনত দি দিবা তো একচুৱেলি কন্টেক্ট নম্বৰটো স্ক্ৰিনত দি দিম আপোনালোকৰ কাবাৰ যদি কেক লাগে বার্থডে কেক আপোনালোকে পাব আৰু এতিয়া কেকটো কাটা ভাই বহুত দেৰি হৈছে তো এইটো কৰাই দে কাটিবা নেকি এইটো কৰাই দে তো ভাই মনত একো নাৰাখিবা নাই আৰু একো নাই ভাল লাগিল তুমি আহিছা মোৰো বহুত ভাল লাগিছে তোমাৰ কাৰণে তাৰমানে সৰু চাই এটা প্লেনিং কৰিছোঁ আৰু সৰু তাৰমানে মানুহে বহুত ডাঙৰ ডাঙৰ ছাৰপ্ৰাইজ দিয়ে আমি তাৰমানে এটা সৰু চাই ছাৰপ্ৰাইজ দিছোঁ তোমাক থেংক ইউ সবকে থেংক ইউ মোৰ ফালৰ পৰা বাৰ্থডে উইচ কৰাৰ কাৰণে স্পেশালি হাফিজুরক দিছো স্পেশালি তার স্পেশালি তাকে দিলা নেকি তোমার আমি তো সবে আছো না মানে হলো কথাটো হল কি মানে হি মোর হেসপেন্ড হয় বহুত ভাল ফ্রেন্ড আর ইয়ার কারণে মোক বহুত কিবা কৰিছিল হি মানে কৰিব বলি ভাবিছিল হাই বহুত ভাল ফ্রেন্ড হয় মানে কি বেয়া ফ্রেন্ড না না হেটু না হয় কিবা কারণে সিয়ার লগত মোক কাজিয়া লাগিছিল বাৰু কাবা যদি লাগে অর্ডার করব খাই কেন কলো মানে আগতে কোয়া নাই কিন্তু বহুত টেস্টি বনাইছে ইয়াতে দিবা ধরা আমি আমাকে রেখে দেবা বহুত ধুনীয়া কেক বনাইছে
তো কি হল গাইস আমার কেকটো কাটা হৈ গেল সবে মানে কেক খাই সন্তুষ্ট হৈছে আৰু আৰু আমাৰ এতিয়া এটা খৰুসাই পাৰ্টি মানে খৰুসাই এটা পাৰ্টিৰ আয়োজন কৰিছো জি হক মানে কেকটো যেটো কাটা হল সারপ্রাইজ সারপ্রাইজ আৰু বাৰ্থডে বাৰ্থডে আৰু পাৰ্টি পাৰ্টি হয় জি হক এতিয়া সিরিয়াস তুমি বস্তুখিনি লৈ আহা তো বলা তমাম কৰা ইজার আগল ভাই কো দেখো একবার সবতি লাগবে হ্যাঁ না ভাই খাবো না দেবো সবতি লাগবে পুরো গারা হইছে হ্যাঁ হইছে আগল ভাই বিরেন্ডু কেন কথা বলি হলো হ্যাঁ আসুন ভাই আসুন হ্যাঁ আমগো আগল ভাই আমরা আমি এলা ভিতরে যাই আমার হ্যাঁ বাংলো কাট দুম আমাক আমাক আমি বললাম পার্টি হিট আর আজি চুরি কিয়া করা তুমি মই চাইছো কিন্তু দে চুরি নকরিবা কাকু দিয়াই লাই আমার কারণে